নমস্কাৰ স্বাগতম জনাইছো বিগ নিউজ নৰ্থ ইষ্টলৈ মই প্ৰাঞ্জিত আৰু আপোনালোকে চাই আছে বিগ নিউজ নৰ্থ ইষ্ট শ যুৱতী প্ৰেমত পৰিছে সুকুৰ আলীৰ তেওঁ আকৌ এইবোৰ একেবাৰে ভাল নাপায় ফেচবুকত এটা পোষ্ট দিছে ছোৱালী কেইটাৰ উৎপাতত মেছেঞ্জাৰ ডিলিট কৰিলো কোনেও মেছেজ নিদিব মোক পোষ্টটো শ্বেয়াৰ কৰাৰ লগে লগে কমেন্ট বক্স ভৰাই পেলালে তেওঁৰ প্ৰেমিকাসকলে আহকচোন চাও কেনে ধৰণৰ কমেন্ট লিখিছে তেওঁৰ প্ৰেমিকাসকলে পূজা মুনু কিয় দেহা কিয় ডিলিট কৰিলা বহুত মিছ কৰিম তোমাক তুমি যদি মেছেঞ্জাৰটো আকৌ নানা মই ভাত নাখাও চাবা কান্দি দিম মই তোমালৈ মনত পৰি গোটেই ৰাতিটো শুৱাই নাই জানা টোপনি ক্ষতি মোৰ মৌচুমী বৰা আলিকাই মোক বিয়া কেতিয়াকৈ পাতিবা তোমালৈ বাট চাওঁতে মই দেখোন জমৰ ঘৰ পামগৈ এতিয়া আই লাভ ইউ সুকুৰ মিছ ইউ ধীতিস্মিতা নেমু লাগে ডালত কোমোৰা লাগে ছালত তুমি যদি মোক ভাল নোপোৱা জাপে দি পানী নোহোৱা খালত স্বপ্না কাশ্যপ হিম হিমালয় কিনো লিখিম তোমালৈ নাই মোৰ চেহেৰা আখৰ মোৰ লেতেৰা আই লাভ ইউ জানো দাস জান ঠিকেই কৰিছা কাৰো লগত মেছেজ নকৰিবা অনলি হোৱাটছআপত মোৰ লগত মেছেজ কৰিবা জান আই লাভ ইউ প্ৰমিছ কৰা আজি মোক কেতিয়াও পায়েল দে দেহা তুমি যে হিৰো আলমক ফিল কৰাই দিছা দেহা তুমি চব ছোৱালীৰ সপোন প্ৰিন্সি হাজৰিকা তুমিয়ে মই হোৱাটছআপত পাতিম হা বাকী কাকো পাত্তা নিদিবা মৌচুমী বৰা তুমি যিমানহে সেক্সি তোমাৰ কাৰণে সকলো ছোৱালী পাগল এক নম্বৰ মই ৰশ্মি দেহা মই তেতিয়ালৈকে মেছেজ নকৰোঁ যেতিয়ালৈকে তুমি মোৰ লাভৰ ৰিপ্লাই নিদিয়া সুকু বাবু আই লাভ ইউ ছ' মাছ সুকুৰ আলীয়ে আৰু এটা পোষ্ট কৰিছিল ছোৱালীবোৰ বেইমান মোক মেছেজ কৰি থাকে ৰিপ্লাই নকৰিলে কান্দি থাকে আৰু কথা পাতিলে ফটো মাৰি ফেচবুকত দি দিয়ে ফটো আছক অংকুৰ অসমবাসী ৰাইজৰ বিপুল দাবীত বিস্কুটৰ দুনিয়াত পাৰ্লেৰ নতুন সংযোজন সুকুৰজী নেইনা জান বহুত ডিষ্টাৰ্ব কৰে ন আপি গুলাই তোমাক অ' মোৰ চকু জান আফচানা অ' চকু বেবীটো কিয় ডিলিট কৰিলা মেছেঞ্জাৰ ভাবিছিলোঁ হা মেছেজ কৰিম বুলি আই লাভ ইউ বেবী কাৰ্জিনা নকৰোঁ মেছেজ আপোনাক কিন্তু ফ্ৰেণ্ড ৰিকুৱেষ্ট একচেপ্ট কৰক নিশ্চয় কৰিব আপোনাৰ ফ্ৰেণ্ড ৰিকুৱেষ্ট একচেপ্ট কৃষ্ণা দাস তুমি মোৰেই দেহা যেন মেছেজ নকৰিলে কিয় কৰা অভিমান অনুপম কৌশিক সুকুৰ ভাই তুমি আমাৰ মাৰ্কেট মাৰি দিলা চোৱা সুকুৰ ভাই বেয়া কাম কৰিছে এইটো যদি সঁচাই মাৰ্কেট মাৰি দিলা আজিৰ এই ভিডিঅ'টো চাই যদি আপোনালোকে অলপ হ'লেও ভাল পালে আমাৰ চেনেলটো ছাবস্ক্ৰাইব আৰু ভিডিঅ'টো লাইক শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব আকৌ লগ পোৱাৰ আশাৰে আজিলৈ লৈছোঁ বিদায় ধন্যবাদ